গুৱাহাটী মহানগৰত ভাৰত বন্ধৰ আংশিক প্ৰভাৱ। কৃষকৰ বিভিন্ন দল সংগঠনে দিয়া বন্ধৰ সৰ্বাত্মক প্ৰভাৱ নপৰিল গুৱাহাটীত। গুৱাহাটীৰ ৰাইজৰ সাধাৰণ জীৱন যাপন অব্যাহত থাকিল যদিও কিছু সংখ্যক দোকান পোহাৰ বন্ধ থকা পৰিলক্ষিত হয়। আনহাতে ছুপাৰ মাৰ্কেট, গণেশগুৰিৰ দোকান পোহাৰসমূহ কিন্তু এনেদৰে খুলি থকাও পৰিলক্ষিত হয়। অৱশ্যে দেখিবলৈ পোৱা নগ'ল ব্যক্তিগত চিটি বাছৰ চলাচল আৰু বন্ধ থাকিল অ'লা উবেৰ সেৱা। পেট্ৰল পাম্পসমূহ খোলা আছে আৰু চৰকাৰী চিটি বাছৰ সেৱাৰ চলাচল অব্যাহত থাকিল। আনহাতে কৃষি আইন বাতিলৰ বাবে দেশজুৰি দিয়া ভাৰত বন্ধৰ প্ৰভাৱ কিন্তু গুৱাহাটী মহানগৰীৰ তুলনাত অন্য ঠাইসমূহত সৰ্বাত্মক ৰূপত পৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ এয়া গুৱাহাটী মহানগৰীৰ দৃশ্যাংশ। গুৱাহাটী মহানগৰীত ভাৰত বন্ধৰ আংশিক প্ৰভাৱ তথা কিছু কিছু স্থানতহে বন্ধৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। কৃষকৰ বিভিন্ন দল সংগঠনে যি বন্ধ দিছিল সেই বন্ধৰ কিন্তু প্ৰভাৱ গুৱাহাটী মহানগৰীত সম্পূৰ্ণৰূপে পৰা পৰিলক্ষিত হোৱা নাই। গুৱাহাটীৰ ৰাইজৰ যি সাধাৰণ জীৱন যাপন সেই জীৱন যাপন অব্যাহত ৰাখিছে। ছুপাৰ মাৰ্কেট, গণেশগুৰিৰ সকলো দোকান পোহাৰ খুলি থকা পৰিলক্ষিত হৈছে। একমাত্ৰ ব্যক্তিগত চিটি বাছৰ চলাচল বন্ধ হৈছে, অ'লা উবেৰ সেৱা বন্ধ হৈ আছে আৰু পেট্ৰল পাম্পসমূহ খোলা আছে। আনহাতে যিসমূহ চৰকাৰী চিটি বাছ সেই চিটি বাছসমূহৰ চলাচল অব্যাহত আছে। কৃষি আইন বাতিলৰ বাবে দেশজুৰি যি বন্ধ ঘোষণা কৰা হৈছিল সেই বন্ধৰ প্ৰভাৱ কিন্তু গুৱাহাটী মহানগৰীৰ তুলনাত অন্য স্থানসমূহত সৰ্বাত্মক ৰূপত পৰা পৰিলক্ষিত হৈছে।